নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলোৱে ভাল, মোৰো খবৰ ভাল। ৱেলকাম টু মাই ইউটিউব চেনেল ফাল্টু বয়। চ' ভিডিঅ'টো আজি এনেকুৱা হ'ল, আজি মোৰ লগত এটা ফ্ৰড হৈ গ'ল ফ্লিপকাৰ্টৰ। চ' বস্তু এটা মই অৰ্ডাৰ দিছিলোঁ গিম্বলডাল, গিম্বলডালৰ প্ৰাইচ আছিলে আপোনাৰ 5,499, আৰু যিডাল আহিছে বৰ্তমান সেইডালৰ প্ৰাইচ হৈছে 1,970 rupees। ইমানে ফ্ৰড হৈছে ন, চাৰিডাল যিডালত মই ভিডিঅ' কৰিছোঁ সেইডালে হয় অলৰেডি। আপোনালোকক দেখাই দিম মই স্ক্ৰীণত যোনডাল অৰ্ডাৰ দিছিলোঁ, আৰু যিডাল আহিলে তালে মই বস্তুটো দেখাই দিম আপোনালোকক। ভিডিঅ'টো আগলৈ চাই থাকক। আৰু যিডাল দিছিলোঁ মই সেইডাল অলৰেডি নাহিলে, যিডালৰ দাম আছিলে আপোনাৰ চাই ল'ব পাৰে 5,499 আছিলে, আৰু আহিছে যিডালৰ প্ৰাইচ হৈছে 1,917 rupees। আৰু এইডাল চাই ল'ব পাৰে, এইডাল দেখাব খুজিছোঁ মই। এইডাল আহিছে, এইডাল অলৰেডি এইডাল একেবাৰে নহয় যিটো মই অৰ্ডাৰ দিছিলোঁ। আচলতে দেখাব খুজিছোঁ আপোনালোকক কেনেকৈ ফ্লিপকাৰ্টত ফ্ৰড হৈ আছে। এইডাল আহিছে চব, এইডাল একো কামেই নাই অলৰেডি, এইডাল চাই ল'ব পাৰে। চ' ভিডিঅ'টো এইকাৰণেই বনালোঁ যাতে ফ্ৰড হ'ব নালাগে এইবিলাক বস্তুৰ কোনো। নতুনলৈ মই ৰিটাৰ্ণ পলিচি এপ্লাই কৰিছোঁ, কি হয় চাই লওঁ। চ' ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব।